অসমৰ মুখ্যমন্ত্ৰী হোৱা নতুন যুগৰ কাহিনীসকলে 2012 চনৰ পৰা নিযুক্ত হোৱাৰ পাছত 10 বছৰ চাকৰি কৰাৰ পাছত আজি কেনেকুৱা এক বিৰল পৰিস্থিতিৰ মুখামুখি হ'ব লগা হৈছে তেখেতলোকে চাকৰি নিৰাপত্তাৰ কাৰণে কেনেকুৱা ধৰণৰ শংকিত হ'ব লগা হৈছে সেই কথাখিনি মই আপোনালোকক কিছু কথা তথ্যলগভাৱে ক'ব বিচাৰিছো মই প্ৰথমে এটা কথা কৈছো যে অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি প্ৰতিজন তেখেত শিক্ষকৰ আস্থা আছে মৰম আছে শ্ৰদ্ধা আছে কিন্তু তেখেতৰ নেতৃত্বত থকা চৰকাৰখনৰ সময়তে এইসকল তেখেত শিক্ষকৰ আজি যি ধৰণৰ মানসিক এক চাপত পৰিব লগা হৈছে চাকৰিৰ ভৱিষ্যতৰ ক্ষেত্ৰত সন্দিগ্ধ হ'ব লগা হৈছে এই কথাখিনি প্ৰতিজন তেখেত শিক্ষকৰ মাজত যথেষ্ট চাপৰ সৃষ্টি কৰিছে ক্ষোভৰ জন্ম দিছে আৰু শেহতীয়াকৈ এপ্ৰাইজৰ বিষয়ত যেনেকুৱা ধৰণৰ অৰ্ডাৰ ব্যৱস্থা কৰিছে তেওঁলোকে আমাৰ সন্মানীয় সভাপতি মহোদয়ে আপোনালোকক কৈছে এই কথাখিনি প্ৰতিজন তেখেতৰ শিক্ষককে আজি ক্ষোভিত কৰি তুলিছে মই তথ্যগতভাৱে আপোনালোকক কেইটামান কথা ক'ব বিচাৰিছো যেতিয়া 2012 চনত যেতিয়া শিক্ষাভিত্তিক শিক্ষকসকলক নিযুক্তি দিয়া হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত কেন্দ্ৰীয় চৰকাৰৰ পেৱৰ যিখন যিবিলাক আলোচনা হৈছিলে তাত এটা কথা কিন্তু স্পষ্টভাৱে কোৱা হৈছিলে যে এইসকল শিক্ষাভিত্তিক শিক্ষককো সকলো ধৰণৰ সমমৰ্যাদা দিয়া হ'ব আৰু তেওঁলোকে এটা কথা কৈছিলে যে কোনো এখন বিদ্যালয়ত একে সময়তে শিক্ষাভিত্তিক নিয়মীয়া আৰু ষ্টেটফুল ভিন ভিন আঁচনি থাকিব নোৱাৰে কিন্তু দুৰ্ভাগ্যজনক কথা আজিৰ দিনটোত একেখন বিদ্যালয়ত তিনিটা চাৰিটা কেটেগৰী শিক্ষক আছে সেয়া যদি কোনোবাই কয় নিয়মীয়া কাৰোবাৰ ক্ষেত্ৰত ষ্টেটফুল কাৰোবাৰ ক্ষেত্ৰত সৰ্বশিক্ষা শিক্ষাভিত্তিক এই কথাটো আমি বাৰম্বাৰ বিৰোধিতা কৰি আহিছো আমি চৰকাৰক আমি বাৰম্বাৰ জনাই আহিছো যে আমাক সমকামৰ সমমৰ্যাদা দিয়ক আৰু আমাক একেখন ছাত্ৰীৰ দললৈ আনক কিন্তু দুৰ্ভাগ্যজনক ঘটনা আজি দিনলৈকে কিন্তু এইসকল শিক্ষাভিত্তিক শিক্ষকক একেটা ছাত্ৰীৰ দললৈ অনা নহ'ল যে আমি 2012 চনত যেতিয়া নিযুক্তি পাইছিলোঁ তেতিয়া এখন ভাৰতবৰ্ষৰ সৰ্ববৃহৎ আইন ৰাইট টু এডুকেশ্যন শিক্ষাৰ অধিকাৰ আইন সেই আইনৰ অধীনত আমাক নিযুক্তি দিছিলে আৰু সেই নিযুক্তি একেবাৰে স্বচ্ছ আৰু নিকা আছিল এইটো সকলোৱে জানে এইটো সৰ্বজন বিদিত আমি আৰু দ্বিতীয়বাৰ কোৱাৰ প্ৰয়োজন নাই বুলি অনুভৱ কৰোঁ যিখন আৰ টি এক্টৰ অধীনত তেতিয়া সম্পূৰ্ণ মেৰিট বেচিছত চৰকাৰৰ সকলো নীতি নিয়মৰ আধাৰত একেবাৰে মেৰিট বেচিছত যাতে কোনো তাত মানে মেনিপুলেশ্যন হোৱাৰ চান্স নাথাকে তেনেকুৱা একেবাৰে স্বচ্ছতাৰে খুব নিকা পদ্ধতিৰে আমাক নিযুক্তি দিয়া হৈছিল আৰু এন চি টি নৰ্মছ যিটো কয় এন চি টি বুলি কয় নেশ্যনেল কাউন্সিল অফ টিচাৰ এডুকেশ্যন সেই নৰ্মছমতে আমাৰ যিখিনি ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন লাগে সেই গোটেইখিনি যোগ্যতা আছিল তাৰোপৰি আমাৰ টেট আছিলে সেই সময়ত প্ৰথমবাৰ মানে অসমত 2012 চনত প্ৰথমবাৰৰ টেট পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু সেই টেটত আমি উত্তীৰ্ণ আৰু যেতিয়া নিযুক্তি দিছিল তেতিয়াৰ চৰকাৰ যেতিয়া প্ৰয়াত তৰুণ গগৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া আছিল আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া নেতৃত্বত আমাৰ এই নিযুক্তিত কাৰণ বৃহৎ সংখ্যক শিক্ষকক নিযুক্তি দিছিলে আৰু এই নিযুক্তিত যাতে কোনো ধৰণৰ চেগা নপৰে কোনো ধৰণৰ মানে কোনো কৰাপশ্যনৰ সুবিধা নাপায় তাৰ কাৰণে যিটো ইণ্টাৰভিউৰ ব্যৱস্থা আগতে আছিল মানে সেই ব্যৱস্থাটো নাইকিয়া কৰি দিছিল তাৰ পৰৱৰ্তী পৰ্যায়ত অৱশ্যে এতিয়া চৰকাৰে তৃতীয় শ্ৰেণীৰ আৰু বা এনেকুৱা ধৰণৰ শিক্ষকৰ এতিয়া তাৰ পিছৰ পৰা সেই ইণ্টাৰভিউত নম্বৰ দিয়াৰ ব্যৱস্থা নাইয়ে আৰু সেই নম্বৰ দিয়াৰ ব্যৱস্থা নাই নথকাৰ মূল কাৰণটোৱে আছিল যাতে সেই নম্বৰত কোনো ধৰণৰ মানে মেনিপুলেশ্যন হোৱাৰ চান্স নাথাকে সুযোগ নাথাকে আৰু তেতিয়াৰ পৰা আমি শিক্ষাৰ্থীৰে কাম কৰি আছোঁ কিন্তু শেহতীয়াভাৱে এতিয়া আমাৰ 10 বছৰ শিক্ষাৰ্থীৰে কাম কৰাৰ পিছত এতিয়া আমাৰ ওপৰত এটা নতুন পদ্ধতি অৱলম্বন কৰিবলৈ আমাৰ বিভাগে প্ৰয়াস কৰিছে চেষ্টা চলাই আছে খুব হেঁচা দি আছে য'ত নেকি নম্বৰৰ পদ্ধতি নম্বৰৰ ভিত্তিত আমাৰ এতিয়া আমি 10 বছৰ চাকৰি অতিক্ৰম কৰাৰ পিছত আমাক এটা নম্বৰৰ জৰিয়তে আকৌ 150ৰ পৰা আমি এটা অনলাইন যোগে 3টা লেভেলত এটা আমাৰ মূল্যায়ন হ'ব আৰু সেই মূল্যায়ন পদ্ধতিত যদি আমি তেতিয়াহ'লে মানে যদি আমাৰ ছেটিছফেক্টৰী লেভেলত নম্বৰ এটা লাভ কৰিব পাৰোঁ তেতিয়াহে আমাৰ চাকৰিৰ নিৰাপত্তা থাকিব আৰু নহ'লে আমি চাকৰিৰ পৰা আঁতৰি যাব লাগিব আৰু অন্যথা আমাৰ কোনো ধৰণৰ যিটো ইয়াৰলি ইনক্ৰিমেণ্ট তেনেকুৱা ধৰণৰ ইনক্ৰিমেণ্ট বন্ধ হৈ যাব পাৰে এনেকুৱা এটা ধৰণৰ এটা মানে ব্যৱস্থাৰ মানে আমাৰ ওপৰত প্ৰয়োগ কৰিবলৈ চৰকাৰে দিয়া হৈছে যোৱা 21 নৱেম্বৰ তাৰিখে আমাৰ
মাননীয় শিক্ষামন্ত্রী মহোদয়ে তিনিটা এপস মুকলি করেছে আর তিনটার ভিতর এটা এপস আছে আমার যেটো আমার অ্যাপ্রেজাল বলি কয় অ্যানুয়াল অ্যাপ্রেজাল আর সেই অ্যানুয়াল অ্যাপ্রেজালটো আমাক নম্বরের জড়িয়ে মানে লব বিচারিছে আর সেইটো এপস উদ্বোধন করে মাননীয় শিক্ষামন্ত্রী মহোদয়ে একেবারে স্পষ্ট কৈ দিছিল সংবাদ মাধ্যম যোগে যে এই এপসর এই নম্বরের ভিত্তিত আমার শিক্ষকর বিশেষ করে টেট শিক্ষকসকল যেটো মানে শিক্ষাভিত্তিক শিক্ষকসকল আর স্টেট পুলের অন্তর্গত আমার প্রায় 35,000 শিক্ষক আছো আর এইখানে শিক্ষকর নম্বর 150 নম্বরের একটা মূল্যায়ন হব তিনটা লেভেলত হব আর এই নম্বরের ভিত্তিত যদি তেখেতসকলে যোগ্যতা হয় তেওঁলোকৰ চাকরি থাকিব অন্যথায় তেওঁলোকক আমি চাকরির পৰা এগ্রিমেন্ট মতে চুক্তি মতে আমার এখন চুক্তিপত্র আছে আর সেই চুক্তি মতে আমাক চাকরির পৰা ছাটাই করব আর নতুবা আমার টার্মস এন্ড কন্ডিশন মতে আমার ইনক্রিমেন্ট বন্ধ হয়ে যাব বা বন্ধ করে দেওয়ার একটা ভাবুকি দিছে এক প্রকার গতি মই এই শিক্ষামন্ত্রী মহোদয়ের এই মন্তব্য যথেষ্ট আসলে খুব গরিহনা যোগ্য আমি গরিহনা দিছো তীব্র প্রতিবাদ করছো কারণ 10 বছর চাকরি করার পিছন আমার নিযুক্তির সময় যে যাতে কোনো ধরনের মেনিপুলেশন নহয় তার কারণে নম্বরের ব্যবস্থা নাছিল আর এতিয়া আমার 10 বছর চাকরি অতিক্রম করার পিছন শিক্ষার্থীর আমি আমার DLED সকল শিক্ষকে বৃত্তিগত অর্হতা অবলম্বন করেছে অন্যান্য ট্রেনিংত প্রশিক্ষণবিলাক লই যথেষ্ট অভিজ্ঞতা লাভ করেছে আর তারপর এটা আমাক এতিয়া 10 বছরের পিছন নম্বরে আমার পারদর্শিতা জোখার পদ্ধতিটুক আমি কেতিয়াও মানি লব নোৱাৰো ই গ্রহণযোগ্য নহয় আর আমার উপর এটু এটা ঘোর অন্যায় আর অকল আকো আর এটু আকো আটাইতকৈ ডাঙৰ কথা হল যে এটু অকল আমার শিক্ষকখিনি বাছি লৈছে যিখিনি শিক্ষাবিত্ত শিক্ষক আর স্টেট বুলি কওক এইখিনি শিক্ষকে বাছি লৈছে এই পরীক্ষাটোত এই যেটো ব্যবস্থাত বহার কারণে গতি আমি শিক্ষকসকলে এটা স্পষ্টভাবে আমি সিদ্ধান্ত লৈছো আর জনাই দিছো শিক্ষামন্ত্রী মহোদয়কো আমি ইতিমধ্যে লিখিতভাবে জনাইছো আমার বিভাগের সঞ্চালককে জনাই দিছো যে আমি এই ইয়ার এই ব্যবস্থার আমি বিরোধিতা করছো আর আমার যে নিয়মীয়করণ দাবি সেই নিয়মীয়করণের কারণে আমি কিন্তু সদায় আমার সংগ্রাম অব্যাহত থাকিব আর লগতে আমি যেটো চুক্তির আধারত আমার অ্যাপ্রেজাল লব বিচারিছে সেই চুক্তিখনের কথাও মই অলপ কই দিছো যে আমার এখন 2020 চনত আমার প্রথম অবস্থাতে আমার 5 বছরের কারণে চুক্তিপত্র আসে 2017 চনত আমার সেই চুক্তির মেয়াদ মুকলি গৈছিল তারপর 2017 পিছরপরা আমার কোনো ধরনের চুক্তি নাছিল আমি আমার সার্ভিস কন্টিনিউ হয়ে আছিল আর আমি আরোপী মতে দরমা পাই আছিল আর 2017ত যেটা 7 পে কমিশন স্ট্রাকচার মতে সরকারের সকল কর্মচারীক দরমা দিছিল তেতিয়া আমারও একটা নির্দেশনা ওলাইছিল যে এই সকল শিক্ষককে এই আরোপী মতে দরমহা দিয়ার ব্যবস্থা হব তেতিয়া 2017 চনত আর পরবর্তী পর্যায়ত 2020 চনের মে মাহত এখন ক্যাবিনেট বৈঠক হয়েছিল আমার সর্বানন্দ সোনোয়াল ডাঙরিয়া মুখ্যমন্ত্রীর নেতৃত্বত তেতিয়া সেই ক্যাবিনেটত একটা সিদ্ধান্ত লৈছিল যে এওঁলোকৰ চাকরি 60 বছরলৈ নিশ্চিত করা হল আর এই পদক্ষেপক আমি কিন্তু আদরি জানাইছিল আমি সরকারক ধন্যবাদ জানাইছিল এতিয়াও ধন্যবাদ জানাও কারণ আমি এক প্রকার নিশ্চিত হয়েছিল যে আমি এটা নিরাপদ আর 60 বছরলৈকে অন্তত অবসর বয়সলৈকে আমি অন্তত চাকরিটা করবলৈ পাম আর আমি দরমাখিনি পাই থাকিম গতি আমি এই ক্ষেত্রে সরকার ধন্যবাদ যোগ্য কিন্তু পরবর্তী পর্যায়ত তার লগে এখন আমাক এগ্রিমেন্টত স্বাক্ষর করাবলৈ বাধ্য করাইছিল যখন এগ্রিমেন্টত আমি কিন্তু স্বাক্ষর করবলৈ কেতিয়াও সন্মত হওয়া নাছিল আমার তেতিয়া আমার সেপ্টেম্বর এগ্রিমেন্টখন আহিছিল আর সেই এগ্রিমেন্টর আমি কিয় স্বাক্ষর করা নাছিলো তাত আমাক এদিনিয়া এটা গেপ দিছিলে মানে আগর যিখিনি চাকরি করেছিল যিকেইবছর হয়েছিল 2020 চনলৈ এটা আমাক এদিন গেপ রাখি তার পিছরপরা আমাক মানে স্বাক্ষর করব দিছিল আর আমি বিচারিছিল আমি যেহেতু নিয়মীয়করণ দাবিটো উত্থাপন করে আসলো আমাক নিয়মীয়করণ করব লাগে আসলে নিয়মীয়করণ কিয় করব লাগে আমি দাবি নহয় এটা আসলে সরকারে ভুল করে আছে এটু আপনার যদি RTA এখন চাই ভালকে জানিব RTA এক্ট স্পষ্টভাবে লিখা আছে আসাম যখন RTA রুলস তাতে স্পষ্টভাবে লিখা আছে যে যি শিক্ষক নিযুক্তি দিয়া হয় সেই শিক্ষকক কোনো কারণতে মানে কনটেক্সট রাখিব নোৱাৰিব সদায় পার্মানেন্ট বেসিসত পার্মানেন্ট কেডার হব লাগিব আর তারপরে ভারত সরকারের যেটো MHRD এটা রাষ্ট্রীয় শিক্ষা এডুকেশন শিক্ষা ব্যবস্থা হল শিক্ষা আহি গল
আগতে এমএলচিডি আছিল সেই সময়ত এমএলচিডিৰ পৰাও যেটো বছৰি এনুৱেল প্লেন হয় আমাৰ যেটো পেপ বুলি কয় প্ৰজেক্ট এপ্ৰুভেল বোৰ্ড তাতেও আমাক স্পষ্টভাৱে উল্লেখ কৰা আছে যে অসম চৰকাৰৰ যিখিনি টিচাৰ আছে এছ এছ এৰ আণ্ডাৰ সৰ্বশিক্ষা অধীনৰ আণ্ডাৰত তেওঁলোকক চৰকাৰৰ অধীনলৈ আনিব লাগে আৰু সেই ভিত্তিত আমি দাবী উত্থাপন কৰি আছিলোঁ আৰু তেতিয়া যেতিয়া আমাক এগ্ৰিমেণ্ট কৰাৰ কাৰণে হেঁচা দিছিল সেই এগ্ৰিমেণ্টখন আমি সৰ্বশিক্ষালত কৰিব পৰা বিচৰা নাছিলোঁ আমি দাবী দিছিলোঁ যে আমি চৰকাৰৰ লগত কৰিম আমাক এলিমেণ্টাৰী এডুকেশ্যনৰ ডিৰেক্টৰৰ লগতহে আমি কৰিবলৈ প্ৰস্তুত আছোঁ তেনেকৈ আমি দাবী উত্থাপন কৰিছিলোঁ আৰু আমি কিছুদিন ধৰি আমি সেই এগ্ৰিমেণ্টৰ পৰা এগ্ৰিমেণ্টৰ স্বাক্ষৰ কৰাৰ পৰা বিৰত আছিলোঁ আৰু ডাঙৰ সবল প্ৰতিবাদ হৈছিল সেই সময়ত 2020 চনৰ ছেপ্টেম্বৰ মাহৰ কথা তাৰপিছত আমাক এটা ভাবুকি দিয়া হ'ল বিভাগৰ পৰা এটা অৰ্ডাৰ ওলাই দিলে যে যিসকলে চহী নকৰে তেওঁলোকক আমি দৰমহা নাপাব তেওঁলোকে দৰমহাৰ পৰা আমি দৰমহা নিদিওঁ বন্ধ কৰি দিম এনেকুৱা লিখিত অৰ্ডাৰ আছে ইয়াতে এতিয়া আছে আমাৰ লগতে চ' সেই ভাবুকিত ভয় খাই আমাৰ কিছু সংখ্যক শিক্ষকে ইতিমধ্যে চহী কৰা আৰম্ভ কৰি দিলে আৰু শেষত আমিও আমাৰো এগ্ৰিমেণ্টৰ কিছুমান ক্লজ অকণমান মডিফিকেশ্যন কৰিলে আৰু মডিফিকেশ্যন কৰাৰ পিছত আমি মানে স্বাক্ষৰটো কৰিলোঁ যেনিবা আমাৰ অলপমান মনোভূত হ'ল কিন্তু তাত এটা ক্লজ আছিল যে আমাৰ এটা এনুৱেল এপ্ৰেজেল হ'ব আৰু সেই এনুৱেল এপ্ৰেজেলত পাৰফৰ্মেঞ্চ ভাল হ'লে আমাৰ পৰৱৰ্তী চাকৰি থাকিব এতিয়া কথা হ'ল সেইটো এনুৱেল এপ্ৰেজেল সেইটো ক্লজৰ ভিত্তিত আমাক এতিয়া এখন নিৰ্দেশনা দিছে এতিয়া আমাৰ প্ৰশ্নটো হ'ল যে এই এগ্ৰিমেণ্টখন আছেনে এইখন এগ্ৰিমেণ্ট ইয়াতে আমাৰ টোটেল 12টা ক্লজ আছে বাৰটা ক্লজ নাই বাৰটা নহয় ঊনৈছটা ক্লজ আছে সেই ঊনৈছটা ক্লজৰ ভিতৰত এইটো এটা তাৰে প্ৰথম ক্লজটোতে লিখা আছিলে ক্লজটোত লিখা আছিলে যে এইসকল শিক্ষকক 60 বছৰলৈকে চাকৰি নিশ্চিত কৰা হ'ল আৰু লগতে চৰকাৰী শিক্ষকে যি সা সুবিধা লাভ কৰে সকলো ক্ষেত্ৰত দৰমহা আদিকে কৰি সকলো অন্যান্য সা সুবিধা সকলো সুবিধা সমানভাৱে পাব আৰু সমমৰ্যাদা লাভ কৰিব প্ৰথম ক্লজটো দিয়া আছে একদম স্পষ্টকৈ লিখা আছে ইয়াত আপোনালোকে কৈ চাব পাৰে এইটো দি দিম আমি আপোনালোকক গতিকে এইটো স্পষ্টকৈ লিখা আছে তাৰোপৰি অন্যান্য সা সুবিধাবিলাক আছে যে মেডিকেল ৰিএম্বাৰ্চমেণ্ট দিয়াৰ ব্যৱস্থা আছে আমাৰ এম এ চি পি দিয়াৰ ব্যৱস্থা আছে ইয়াত নিৰ্দেশনাত সকলো সা সুবিধা আছে কিন্তু এটা ক্লজো এতিয়ালৈকে কিন্তু আমাৰ বিভাগে আমাৰ ক্ষেত্ৰত মানি চলা নাই আজি ৰেগুলাৰ যিটো দৰমহা গাঁথনি ৰেগুলাৰ দৰমহা গাঁথনি আমাৰ দৰমহা আমাকো আৰোপীমতে দিছে কিন্তু আমাৰ দৰমহা গাঁথনিৰ মাজত পাৰ্থক্য চাওক যদি আপোনাৰ পাৰ্থক্য চাই এতিয়াও আমাৰ প্ৰায় 5-6 হাজাৰ টকাৰ এটা পাৰ্থক্য আছে ব্যৱধান আছে আমি কিন্তু বাৰে বাৰে উত্থাপন কৰি আছোঁ সেইবিলাক ক্লজ মানি চলক এইটো চৰকাৰে কিন্তু কোনো ধৰণৰ আহ্বান মানে হেৰি কৰা নাই আমাক গুৰুত্ব প্ৰদান কৰা নাই এই ক্ষেত্ৰত বাকী মেডিকেল ৰিএম্বাৰ্চমেণ্টৰ ক্ষেত্ৰতে হওক গতিকে কোনো ক্ষেত্ৰতে কোনো ক্লজতে মানা নাই গতিকে আমি এটা দৃঢ়ভাৱে এটা সিদ্ধান্ত লৈছোঁ যে আমাৰ যদিহে এপ্ৰেজেলত প্ৰথম কথা আমি এপ্ৰেজেলৰ বিৰোধিতা নহয় যিহেতু আমি চুক্তিত স্বাক্ষৰ কৰিছিলোঁ এপ্ৰেজেল লওক কিন্তু এপ্ৰেজেল সমান্তৰালভাৱে যিকেইটা বাকী ক্লজ আছে বাকী ক্লজকেইটাও সমান্তৰালভাৱে ইমপ্লিমেণ্ট কৰাৰ ব্যৱস্থা কৰক এইটো কৰক আৰু লগতে বাকী ক্লজকেইটা ইমপ্লিমেণ্ট কৰাৰ পিছতো আকৌ কিন্তু এই এপ্ৰেজেল যিটো পদ্ধতি যিটো প্ৰক্ৰিয়াৰে আমাক নম্বৰৰ ভিত্তিত আমাক যিটো আমাৰ পাৰদৰ্শিতা জোখাৰ প্ৰস্তুতি চলাইছে ইয়াক কিন্তু আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু ইয়াক আমি এই এপছ আমাৰ কোনো শিক্ষকে ইনষ্টল নকৰে আৰু ইয়াৰ কোনো ধৰণৰ প্ৰশিক্ষণ ইয়াৰ আণ্ডাৰত যিটো প্ৰশিক্ষণ হ'ব এই প্ৰশিক্ষণটো আমি কিন্তু বহাৰ কাৰণে প্ৰস্তুত নহওঁ এইটো আমি স্পষ্টকৈ জনাই দিছোঁ এতিয়া শেহতীয়াভাৱে যোৱা 30 তাৰিখে আমাৰ বিভাগৰ পৰা আমাৰ যেতিয়া প্ৰতিবাদী আমি যেতিয়া প্ৰতিবাদ কৰিছোঁ বিৰোধ কৰিছোঁ এই প্ৰতিবাদৰ প্ৰতি লক্ষ্য ৰাখি নে কি নাজানো এতিয়া শেহতীয়াভাৱে যোৱা 30 তাৰিখে সকলো জিলাৰ উপায়ুক্তলৈ এখন নিৰ্দেশনা দিছে যে উপায়ুক্তসকলৰ দ্বাৰা এই যিটো এপছ এই এপছটো ইমপ্লিমেণ্ট কৰাৰ কাৰণে আমাক এতিয়া হেঁচা দিয়াৰ এটা চেষ্টা চলাই আছে গতিকে আমি এতিয়া আমি বাধ্য হৈ পৰিছোঁ যে আমাৰ লগত যদি চৰকাৰে বা বিভাগে আলোচনা নকৰে তেতিয়াহ'লে আমি কিন্তু আমাৰ তীব্ৰ গণতান্ত্ৰিক পদ্ধতিৰে আমি যাবলৈ প্ৰস্তুত থাকিম